গোলাঘাটৰ সুমনি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰভাত শইকীয়া আৰু কনিষ্টবল মুনিন্দ্ৰ মাধৱ শইকীয়াৰ ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। অচিনাক্ত দুৰ্বৃত্তৰ আক্ৰমণত এখন হাত হেৰুৱাইছিল অম্লাংশু বৰা নামৰ যুৱকজনে। ঘটনা সন্দৰ্ভত গাফিলতিৰ অভিযোগ উঠিছিল সুমনি থানাৰ আৰক্ষীৰ বিৰুদ্ধে। সমগ্ৰ ঘটনা সন্দৰ্ভত ক্ষিপ্ৰ তদন্ত গোলাঘাটৰ নৱনিযুক্ত আৰক্ষী অধীক্ষক ৰাজন সিঙৰ। দুই আৰক্ষী জোৱানক তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। ঘটনাক লৈ ডিজিপি আৰু মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছিল খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই।